চুতীয়া জনগোষ্ঠী তথা চুতীয়া জনজাতিৰ লোকসকলে চুক্কিৰ দৰে পাগুৰি পিন্ধে চুতীয়াৰ পাক যিটো চুতীয়াৰ জাতিৰ খৰপাক কিদৰে পিন্ধাব আজি আপোনালোকক দেখুৱাম সকলোৱে আজি অনুগ্ৰহে চাবলৈ অনুৰোধ জনালোঁ ঠেলেং ঠেলেংখন আমি ভাজ ভাজ কৰি কিনে এনেকৈ ৰাউণ্ড কৰি লৈছোঁ ৰাউণ্ড কৰাৰ পাছত অলপমান এনেকৈ টানি কিনে উলিয়াই লৈছোঁ তাৰপাছত এই বস্তুটো মেলি দিছোঁ অলপ মেলি লৈ ৰাউণ্ড কৰি আগফালে ৰাখি দিয়ক বহুত ধুনীয়া আছেনে ধুনীয়া ঠিক আছে যিটো দেখিলে ৰাউণ্ড কৰি দিয়া তাৰপিছত সেইটো আমি ইয়াতে কৰি দিয়া বুলি কওঁ ৰাইজসকল দেখিছে ইয়াত পাগুৰি পিন্ধাইছে আমাৰ চুতীয়া ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় ক্ৰীড়া সম্পাদক কাৰ্যালয় সম্পাদক সুন্দৰ চুতীয়াই পাগুৰি পিন্ধিছে আমাৰ চুতীয়া ছাত্ৰ সন্থাৰ ডিব্ৰুগড় জিলাৰ সম্পাদক সুন্দৰ চুতীয়াই ফোনটো দেখাবলৈ এয়া চাওক